এই ক্লিপটো সেইদিনাখন ধুমুহা দিয়াৰ দিনাখনৰ হয়। বহুত বেছি বতাহ ধুমুহা দিছিলে আৰু আমাৰ ফ্ৰণ্টৰ গছজোপাত বাঁহ এটা আছিলে, এই টিকলা মাইনাটো পৰি থাকিল বাঁহটোপা। মাকজনীও ঘূৰি আছিলে, ইমান ট্ৰাই কৰিছে কিন্তু সি উৰিব নোৱাৰে। পিছত ওচৰৰ দাদাজনক লগাই পেলাই ওপৰত উঠাই দিলোঁ এয়া, বিকজ মই ঢুকি পোৱা নাছিলোঁ, মই ট্ৰাই কৰি আছিলোঁ। পিছত সেয়া মাকে লৈ গ'ল আৰু তাৰপিছত তাক। হেই গাইজ, আসসালামু আলাইকুম, মোৰ নতুন ভিডিঅ'ত সকলোৰে ৱেলকাম। আজি ইমান দিনৰ পিছত মই ভিডিঅ' কৰা ষ্টাৰ্ট কৰি আছোঁ আৰু সবেই সুধি আছিলে মই ভিডিঅ' কিয় দিয়া নাইকিয়া, লাষ্ট মই ব্লগ এটাই আপলোড কৰা। চ' মোৰ গাটো একদম বেয়া আছিলে, সেইটো কাৰণে মই ভিডিঅ' দিব পৰা নাছিলোঁ। আৰু মোৰ বুলিয়ে নহয়, মোৰ মাৰ ভণ্টি, আমাৰ তিনিটাৰে গা বেয়া। আৰু মোৰ বেমাৰটো ষ্টাৰ্ট হ'ল, লাষ্ট এক্সাম মোৰ 31st আছিলে, 31st আগৰ পৰা ষ্টাৰ্ট হ'ল, দুদিন আগৰ পৰা। লাষ্ট এক্সাম মই বহুত কষ্টত এক্সামটো দিছোঁ আৰু সেয়া, সেইটো কাৰণে ভিডিঅ' দিব পৰা নাছিলোঁ। আৰু মোৰ বেমাৰ হোৱাৰ পিছত মই ইমান গিফ্ট কৰি দিলোঁ বেমাৰটো, মই এতিয়াও জ্বৰ ভাল হোৱা নাইকিয়া। মাও কৰিছে কিন্তু, এমা কাক গিফ্ট কৰিছা? সাবৰিনক। সাবৰিনক ভণ্টিক মায়ে গিফ্ট কৰিছে।